প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' পাই থাকিবলৈ ইয়াতে ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু এই চেনেলত আপলোড হোৱা নতুন ভিডিঅ'বোৰৰ আপডেট পাই থাকিবলৈ এই বেলটোত ক্লিক কৰি অলত ক্লিক কৰক নমস্কাৰ আজিৰ ভিডিঅ'টোৰ বিষয় হৈছে মান্থলি কাৰেণ্ট এফেয়াৰ্চ টু থাউজেণ্ড টুৱেণ্টি ওৱান এই ভিডিঅ'টোত দুহেজাৰ একৈছ বৰ্ষৰ এক মে'ৰ পৰা পোন্ধৰ মে'লৈ যিবোৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চ আছে সেইবোৰৰ বিষয়ে আলোচনা কৰিছোঁ এই ভিডিঅ'টোত পোন্ধৰটা এম চি কিউ আছে আৰু এই আটাইকেইটা এম চিকিউ কম্পিটেটিভ এক্সামৰ প্ৰশ্নৰ আৰ্হিত প্ৰস্তুত কৰা হৈছে ইয়াত আলোচনা কৰা প্ৰশ্ন উত্তৰবোৰ মনত ৰাখিব কাৰণ এইবোৰে আপোনালোকক আগন্তুক কম্পিটিটিভ এক্সামবোৰত বহুত সহায় কৰিব গতিকে আহক আজিৰ এই বিষয়টো আলোচনা কৰোঁ আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে জাপান চৰকাৰে কাক অৰ্ডাৰ অফ ৰাইজিং ছান বঁটা প্ৰদান কৰিছে এই প্ৰশ্নটোৰ কাৰণে চাৰিটা অপশ্যন দিয়া আছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ শ্যামলা গণেশ শ্যামলা গণেশে অৰ্ডাৰ অৱ ৰাইজিং ছান বঁটা লাভ কৰিছে এই প্ৰশ্নটো জাপানৰ লগত জড়িত সেয়েহে জাপানৰ বিষয়ে দুটামান কথা মনত পেলাই দিছোঁ জাপানৰ ৰাজধানী হৈছে টকিঅ' বৰ্তমান প্ৰধানমন্ত্ৰী হৈছে য়ছিহাইট চুগা আৰু জাপানৰ কাৰেঞ্চি বা মুদ্ৰা হৈছে য়েন জাপানৰ বিষয়ে এই তথ্যখিনিও ইম্পৰ্টেণ্ট হয় দুই নং প্ৰশ্ন বিশ্বৰ আটাইতকৈ দীঘল পদপথ ওলমা দলংখন দেশত মুকলি কৰা হৈছে পদপথ ওলমা দলং বা ইংৰাজীত ইয়াক পেডেষ্ট্ৰিয়ান ছাছপেনশ্যন ব্ৰীজ বুলি কোৱা হয় চাৰিটা অপশ্যন দিয়া আছে এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি পৰ্টুগাল পৰ্টুগালত বিশ্বৰ আটাইতকৈ দীঘল পেডেষ্ট্ৰিয়ান ছাছপেনশ্যন ব্ৰীজখন মুকলি কৰা হৈছে পৰ্টুগালৰ ৰাজধানী হৈছে লিছবন পৰ্টুগালৰ বৰ্তমান ৰাষ্ট্ৰপতি হৈছে মাৰ্চেলো ৰেবেলো ডি চুজা আৰু পৰ্টুগালৰ কাৰেঞ্চিৰ বা মুদ্ৰা হৈছে ইউৰো ইয়াৰ পিছত তিনি নম্বৰ প্ৰশ্ন অলপ দিন আগেয়ে থিচেৰা পৰেৰাই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেলৰ পৰা অৱসৰ লোৱাৰ কথা ঘোষণা কৰিছিল তেওঁ কোনখন দেশৰ ক্ৰিকেট খেলুৱৈ অপশ্যন চাৰিটা দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি শ্ৰীলংকা থিচেৰা বৰেৰা শ্ৰীলংকাৰ ক্ৰিকেট খেলুৱৈ এতিয়া শ্ৰীলংকাৰ ৰাজধানী হৈছে শ্ৰী জয়বৰ্ধনেপুৰা কোটে বৰ্তমান প্ৰধানমন্ত্ৰী হৈছে মহিন্দা ৰাজাপক্সে আৰু শ্ৰীলংকাৰ মুদ্ৰা বা কাৰেঞ্চি হৈছে শ্ৰীলংকান ৰূপী এই তথ্যখিনিও ইম্পৰ্টেণ্ট হয় চাৰি নং প্ৰশ্ন বিশ্ব এজমা দিৱস প্ৰতি বছৰে মে' মাহৰ ডেছ পালন কৰা হয় এই প্ৰশ্নটোৰ বাবেও চাৰিটা অপশ্যন দিয়া আছে এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি প্ৰথম মঙলবাৰ অৰ্থাৎ বিশ্ব এজমা দিৱস প্ৰতি বছৰে মে' মাহৰ প্ৰথম মঙ্গলবাৰে পালন কৰা হয় এই বছৰ বিশ্ব এজমা দিৱস পালন কৰা হৈছে মে' মাহৰ চাৰি তাৰিখে আৰু এই চাৰি তাৰিখটোৱে হৈছে মে' মাহৰ প্ৰথমটো মঙ্গলবাৰ বিশ্ব এজমা দিৱস পালনৰ মূল উদ্দেশ্য হৈছে জনসাধাৰণক এই ৰোগৰ বিষয়ে সজাগ কৰা এজমা ৰোগ মানৱ দেহৰ হাওঁফাওত হয় এই ৰোগ হ'লে উশাহ নিশাহ লোৱাত কষ্ট হয় দুহেজাৰ একৈছ বৰ্ষৰ বাবে বিশ্ব এজমা দিৱসৰ থিম হৈছে আনকভাৰিং আষ্টমা মিছকনচেপচনছ এইটো হৈছে দুহেজাৰ একৈছ বৰ্ষৰ বাবে বিশ্ব এজমা দিৱসৰ থিম এজমা দিৱস কেতিয়া পালন কৰা হয় আৰু এই দিৱসৰ থিম কি এই দুয়োটাই মষ্ট ইম্পৰ্টেণ্ট হয় আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ পাঁচ নং প্ৰশ্ন তলত উল্লেখিত কোনটো বিশ্ব হস্ত স্বচ্ছতা দিৱস দুহেজাৰ একৈছৰ থিম বিশ্ব হস্ত স্বচ্ছতা দিৱস ইংৰাজীত ইয়াক ৱৰ্ল্ড হেণ্ড হাইজিন ডে বুলিও কোৱা হয় এই প্ৰশ্নটোৰ বাবেও চাৰিটা অপশ্বন দিয়া আছে আৰু এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ছেকেণ্ডছ ছেভ লাইভছ ক্লিন য়ৰ হেণ্ডছ এই দিৱস প্ৰতি বছৰে মে' মাহৰ পাঁচ তাৰিখে পালন কৰা হয় ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেচন অথবা বিশ্ব স্বাস্থ্য সংস্থাই এই দিৱস আয়োজন কৰে এই দিৱস পালনৰ মূল উদ্দেশ্য হৈছে জনসাধাৰণক হাতৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বিষয়ে সজাগ কৰা কাৰণ হাতৰ জৰিয়তে বহুতো বেমাৰৰ বীজাণু আমাৰ শৰীৰত প্ৰৱেশ কৰে এইখিনিয়ে হ'ল বিশ্ব হস্ত স্বচ্ছতা দিৱসৰ বিষয়ে কিছু জানিবলগীয়া কথা ইয়াৰ পিছত ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন বা বিশ্ব স্বাস্থ্য সংস্থাৰ বিষয়ে দুটামান কথা জানিম ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন চমুকৈ ডব্লিউ এইচ অ' ডব্লিউ এইচ অ'ৰ বৰ্তমান ডাইৰেক্টৰ জেনেৰেল হৈছে টেড্ৰছ অধানম আৰু ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেচনৰ কাৰ্যালয় আছে ছুইজাৰলেণ্ডৰ জেনেভাট এই দুয়োটা পইণ্টৰ বিষয়ে পৰীক্ষাত বহুত কেইবাৰ আহি গৈছে গতিকে এই পইণ্ট দুটা মনত ৰাখিব আগন্তুক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয় ছয় নং প্ৰশ্ন মাতৃ দিৱস প্ৰতি বছৰে মে' মাহৰ ডেছ পালন কৰা হয় এই প্ৰশ্নটোৰ কাৰণে চাৰিটা অপশ্যন দিয়া আছে আৰু এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দ্বিতীয় ৰবিবাৰ মাতৃ দিৱস প্ৰতি বছৰে মে' মাহৰ দ্বিতীয় ৰবিবাৰে পালন কৰা হয় ঠিক তেনেদৰে পিতৃ দিৱস প্ৰতি বছৰে জুন মাহৰ তৃতীয় ৰবিবাৰে পালন কৰা হয় মাতৃ দিৱস দ্বিতীয় ৰবিবাৰ মাহ হৈছে মে' মাহ আনহাতে পিতৃ দিৱস তৃতীয় ৰবিবাৰ আৰু মাহ হৈছে জুন গতিকে আমি মনত ৰাখিব পাৰিম দুইৰ পিছত তিনি এইটো ৰবিবাৰ হ'ল লগতে মে'ৰ পিছত জুন অৰ্থাৎ মাতৃ দিৱস মে' মাহৰ দ্বিতীয় ৰবিবাৰে পালন কৰা হয় আৰু পিতৃ দিৱস জুন মাহৰ তৃতীয় ৰবিবাৰে পালন কৰা হয় গতিকে এনেকুৱা ধৰণৰ ট্ৰিক্স প্ৰয়োগ কৰিও আপোনালোকে এই দুয়োটা দিৱসৰ অৰ্থাৎ মাতৃ দিৱস আৰু পিতৃ দিৱস পালনৰ দিনটো আপোনালোকে মনত ৰাখিব পাৰে সাত নং প্ৰশ্ন কোনগৰাকী খেলুৱৈ মাদ্ৰিদ অ'পেন দুহেজাৰ একৈছৰ পুৰুষ একক শাখাত বিজয়ী হৈছে মাদ্ৰিদ অ'পেন হৈছে টেনিছ খেল প্ৰতিযোগিতা এই প্ৰতিযোগিতাৰ দুহেজাৰ একৈছ বৰ্ষৰ বাবে পুৰুষৰ একক শাখাত বিজয়ী কোন হৈছে চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি আলেকজেণ্ডাৰ জেৰৱ তেওঁ জাৰ্মানীৰ খেলুৱৈ হয় এখেতে দুহেজাৰ একৈছ বৰ্ষৰ মাদ্ৰিদ অ'পেনৰ পুৰুষ এক শাখাত বিজয়ী হৈছে এইখিনিতে এই খেল প্ৰতিযোগিতাৰ মহিলাৰ এক শাখাত বিজয়ী খেলুৱৈগৰাকীৰ নামো ইয়াত জনাই থৈছোঁ তেওঁ হৈছে বেলাৰুছৰ এৰিনা ছাবালেংকা এৰিনা ছাবালেংকাই দুহেজাৰ একৈশ বৰ্ষৰ মাদ্ৰিদ অ'পেন টেনিছ প্ৰতিযোগিতাৰ মহিলা এক শাখাত বিজয়ী হৈছে পুৰুষ এক শাখাত বিজয়ী হৈছে আলেকজেণ্ডাৰ জেৰপ আৰু মহিলা এক শাখাত বিজয়ী হৈছে এৰিনা ছাবালেংকা এতিয়ালৈকে আমি যিকেইটা প্ৰশ্নোত্তৰ আলোচনা কৰি আহিলোঁ আটাইকেইটা প্ৰশ্নোত্তৰ আপোনালোকে ভালকৈ বুজি পাইছে বুলি আমি আশা কৰিছোঁ ইয়াৰ পিছত আগবাঢ়িছোঁ আঠ নং প্ৰশ্নলৈ তলৰ কোনগৰাকী ব্যক্তিয়ে নিজৰে বিশ্ব ৰেকৰ্ড ভংগ কৰি মে' মাহৰ সাত তাৰিখে পঁচিছ বাৰৰ বাবে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছে ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ইয়াতে দিয়া অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কামিৰীতা শ্বেৰপা কামিৰীতা শ্বেৰপাই নিজৰে বিশ্ব ৰেকৰ্ড ভংগ কৰি মে' মাহৰ সাত তাৰিখে পঁচিছ বাৰৰ বাবে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছে এইখিনিতে এটা কথা মনত পেলাই দিওঁ মাউণ্ট এভাৰেষ্টৰ বৰ্তমান উচ্চতা হৈছে আঠ হাজাৰ আঠশ আঠচল্লিছ দশমিক আঠ ছয় মিটাৰ আমি পঢ়িছিলোঁ মাউণ্ট এভাৰেষ্টৰ উচ্চতা আঠ হাজাৰ আঠশ আঠচল্লিছ মিটাৰ বুলি কিন্তু সেই উচ্চতা বৰ্তমান বাঢ়ি হৈছেগৈ আঠ হাজাৰ আঠশ আঠচল্লিছ দশমিক আঠ ছয় মিটাৰ এই তথ্যটো আগন্তুক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট বুলি ভাবিছোঁ গতিকে মনত ৰাখিব ন নং প্ৰশ্ন কোনে স্পেনিছ গ্ৰেণ্ড প্ৰিক্স টু থাউজেণ্ড টুৱেণ্টি ওৱান জিকিছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ লিউইছ হেমিল্টন লুইচ হেমিল্টনে দুহেজাৰ একৈছ বৰ্ষৰ স্পেনিছ গ্ৰেণ্ড ব্ৰিক্স বিজয়ী হৈছে দহ নং প্ৰশ্ন তলত উল্লেখিত কোনটো দিৱস ঊনৈছশ আঠান্নব্বৈ চনৰ পোখৰাণ নিউক্লিয় পৰীক্ষণৰ বাৰ্ষিকী উপলক্ষে প্ৰতি বছৰে পালন কৰা হয় চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ৰাষ্ট্ৰীয় প্ৰযুক্তি দিৱস নেশ্যনেল টেকনলজি ডে এই দিৱস প্ৰতি বছৰে মে' মাহৰ এঘাৰ তাৰিখে পালন কৰা হয় পোখৰাণ নিউক্লিয় পৰীক্ষণ ভাৰতে প্ৰথম নিউক্লিয় পৰীক্ষণ কৰিছিল ঊনৈছশ চৌসত্তৰ চনৰ মে' মাহত আৰু সেই পৰীক্ষাটোৰ নাম আছিল স্মাইলিং বুদ্ধা ইয়াৰ পিছত ঊনৈছশ আঠান্নব্বৈ চনৰ মে' মাহত দ্বিতীয়টো নিউক্লিয় পৰীক্ষণ কৰা হয় আৰু সেই পৰীক্ষাটোৰ নাম আছিল অপাৰেচন শক্তি আৰু এই পৰীক্ষাটো সফল হৈছিল সেয়েহে ঊনৈছশ আঠান্নব্বৈ চনৰ এঘাৰ মে'ৰ তাৰিখটো এই দিনটোৰ সফলতা সোঁৱৰি প্ৰতি বছৰে ৰাষ্ট্ৰীয় প্ৰযুক্তি দিৱস বা নেশ্যনেল টেকন'লজি ডে' হিচাপে পালন কৰি অহা হৈছে প্ৰথম আৰু দ্বিতীয় এই দুয়োটা নিউক্লিয় পৰীক্ষা ভাৰতৰ ৰাজস্থানৰ পোখৰাণ নামে ঠাই এখনত কৰা হৈছিল এতিয়া এঘাৰ নং প্ৰশ্ন পুৰুষৰ বিশ্ব বক্সিং চেম্পিয়নশ্বিপ দুহেজাৰ একৈছ দেশত অনুষ্ঠিত হ'ব ৱৰ্ল্ড চেম্পিয়নশ্বিপ অফ বক্সিং ক'ত অনুষ্ঠিত হ'ব এই চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি চাৰ্বিয়া চাৰ্বিয়াত দুহেজাৰ একৈছ বৰ্ষৰ পুৰুষৰ বিশ্ব বক্সিং চেম্পিয়নশ্বিপ অনুষ্ঠিত হ'ব চাৰ্বিয়াৰ ৰাজধানী হৈছে বেলগ্ৰেড বৰ্তমান প্ৰধানমন্ত্ৰী হৈছে এনা বৰ্ণাবিক আৰু চাৰ্বাৰ কাৰেঞ্চি বা মুদ্ৰা হৈছে চাৰ্বিয়ান ডিনাৰ বাৰ নং প্ৰশ্ন প্ৰতি বছৰে বাৰ মেত দেশৰ জন্মবাৰ্ষিকীক আন্তঃৰাষ্ট্ৰীয় নাৰ্ছ দিৱস হিচাপে পালন কৰা হয় অপশ্যন এই চাৰিটা দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ফ্লৰেন্স নাইটিংগেল ফ্লৰেন্স নাইটিংগেলৰ জন্মবাৰ্ষিকীক আন্তঃৰাষ্ট্ৰীয় নাৰ্ছ দিৱস হিচাপে প্ৰতি বছৰে বাৰ মেত পালন কৰা হয় দুহেজাৰ একৈছ বৰ্ষৰ বাবে আন্তঃৰাষ্ট্ৰীয় নাৰ্ছ দিৱসৰ থিম হৈছে এ ভইচ টু লীড এ ভিজন ফৰ ফিউচাৰ হেল্থ কেয়াৰ তেৰ নং প্ৰশ্ন বিশ্ব খাদ্য পুৰস্কাৰ দুহেজাৰ একৈছ কোনে লাভ কৰিছে অপশ্যন চাৰিটা দিয়া আছে এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ডৰ শকুন্তলা হৰক সিং থিল ষ্টেট তেখেতে দুহেজাৰ একৈছৰ বিশ্ব খাদ্য পুৰস্কাৰ লাভ কৰিছে চৈধ্য নং প্ৰশ্ন বৰ্তমান ভাৰতীয় মহিলা ক্ৰিকেট দলৰ প্ৰধান প্ৰশিক্ষকগৰাকীয়ে কোন চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ৰমেশ পাৱাৰ তেওঁ হৈছে বৰ্তমান ভাৰতীয় মহিলা ক্ৰিকেট দলৰ হেড কোচ আৰু পোন্ধৰ নং প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্যই মাই ভিলেজ কৰোণা ফ্ৰী ভিলেজ অভিযান আৰম্ভ কৰিছে এই প্ৰশ্নটোৰ কাৰণে চাৰিটা অপশ্যন দিয়া আছে এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি গুজৰাট গুজৰাটে মাই ভিলেজ কৰোণা ফ্ৰী ভিলেজ অভিযান আৰম্ভ কৰিছে গুজৰাটৰ ৰাজধানী হৈছে গান্ধীনগৰ বৰ্তমান ৰাজ্যপাল হৈছে আচাৰ্য দেৱ্ৰত আৰু বৰ্তমান মুখ্যমন্ত্ৰী হৈছে বিজয় ৰূপানী ইয়াতেই মে' মাহৰ কাৰেণ্ট এফেয়াৰ্চৰ প্ৰথম ভাগ সমাপ্ত কৰিলোঁ ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলোঁ কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' আপলোড হৈ থাকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ পিছত ন'টিফিকেশ্যন বেলটো অন কৰি অলপ ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিঅ'ৰ নটিফিকেশ্যন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ